লাগতিয়া আপডেট লৈ আহিছো আজি নিশা জি কোন মুহূৰ্ততে ভয়ংকৰ আক্ৰমণৰ সম্মুখীন হ'ব ইজৰাইল কিয়নো লেবাননৰ পৰা এবাৰ হামাছে ইজৰাইলক আক্ৰমণ কৰাৰ ব্লুপ্ৰিন্ট ৰচনা কৰিছে এই মুহূৰ্তত আমি সবিশেষ তথ্য আপোনালোকক জনাবলৈ চেষ্টা কৰিম যুদ্ধৰ শেহতীয়া আপডেট আমি জনাই আছো যিকোনো মুহূৰ্ততে ভয়ংকৰ আক্ৰমণৰ সন্মুখীন হ'ব পাৰে ইজৰাইল আজি নিশা ভয়ংকৰ আক্ৰমণৰ সন্মুখীন হ'ব ইজৰাইল লেবাননৰ পৰা ইজৰাইলক আক্ৰমণ কৰাৰ ব্লুপ্ৰিন্ট ৰচনা কৰিছে হামাছে ৰাছিয়াৰ ইতিমধ্যে ইৰাণ আৰু হামাছৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে আৰু ইজৰাইলৰ তেল এভিভত হঠাতে চাইৰেন বাজি উঠিছে হাই এলাৰ্ট জাৰি কৰা হৈছে ইজৰাইলৰ তেল এভিভত উত্তৰ ইজৰাইলত খালী কৰি দিয়া হৈছে সাধাৰণ জনতাক আমি জনাই আছো উত্তৰ ইজৰাইল খালী কৰি দিয়া হৈছে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে ইজৰাইলৰ তেল আবিবত হিজবুল্লাৰ তৰফৰ পৰা যিকোনো মুহূৰ্ততে হ'ব পাৰে মিছাইল আক্ৰমণ আমি জনাই আছো হিজবুল্লায়ো ভয়ংকৰ আক্ৰমণ কৰিব ইজৰাইলক হিজবুল্লাই ইতিমধ্যে লেবাননত সাজু কৰিছে বিশটাতকৈও অধিক শক্তিশালী মিছাইল আমেৰিকাৰ বৈদেশিক মন্ত্ৰী ইজৰাইলত থকাৰ সময়তে ভয়ংকৰ ভাবুকি প্ৰদান কৰিছে ইৰাণে ইজৰাইলে ইতিমধ্যে সকলো বিমান বন্দৰো বন্ধ কৰি দিয়াৰ তথ্য আহি পৰিছে উত্তৰ ইজৰাইলত আক্ৰমণ আৰম্ভ কৰিছে হিজবুল্লা বাহিনীয়ে যাৰ পৰিপ্ৰেক্ষিতত চাইৰেন বাজি উঠিছে প্ৰতিটো প্ৰান্ততে হাইফা কিৰিয়াত চিমনা চহৰলৈ ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই যুদ্ধৰ আপডেট জনাই আছো হাইফা কিৰিয়াত চিমনা চহৰলৈ ইতিমধ্যে হিজবুল্লাৰ তৰফৰ পৰা ৰকেটেৰে আক্ৰমণ কৰা হৈছে বুলি জানিব পৰা গৈছে ইৰাণ আৰু হামাছৰ বৈঠকৰ পিছতে এটাৰ পিছত এটাকৈ ভয়ংকৰ আক্ৰমণ চলোৱা দেখিবলৈ পোৱা গৈছে ইজৰাইলক ৰাছিয়াৰ কাজানত মিলিত হৈছে ইৰাণ হামাছৰ কেইবাগৰাকীও নেতা এক বিশেষ বৈঠকত মিলিত হৈছে ইজৰাইলৰ বিৰুদ্ধে মধ্যপ্ৰাচ্যৰ সকলো দেশ একত্ৰিত হোৱাৰ সম্ভাৱনা এই বৈঠকৰ পিছতেই এই বৈঠকক লৈ বৰ্তমান সময়ত চিন্তিত হৈ পৰিছে আমেৰিকাৰ লগতে ইজৰাইল আমি জনাই আছো ইজৰাইল এতিয়া অকলশৰীয়া কেৱল আমেৰিকাইহে সংগ দি আছে ইজৰাইলক ৰাছিয়া মহাশক্তিধৰ ৰাছিয়া যিহেতু ইৰাণৰ পক্ষত আছে হামাছৰ পক্ষত আছে আৰু এইবাৰ ইৰাণ আৰু হামাছে মিলি ৰাছিয়াৰ ভূমিতেই ব্লুপ্ৰিন্ট ৰচনা কৰিছে লেবাননৰ পৰাই ইজৰাইলক আক্ৰমণ কৰাৰ ব্লুপ্ৰিন্ট ৰচনা কৰা দেখিবলৈ পোৱা গৈছে হামাছে আৰু ৰাছিয়াত অনুষ্ঠিত হৈছে ইৰাণ হামাছৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু ৰাছিয়া যিহেতু দেখিবলৈ পোৱা গৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনেও এটাৰ পিছত এটাকৈ ধমক দিছে ইজৰাইলক আৰু তাৰ পিছতে আমি জনাই আছো ইজৰাইলৰ বিৰুদ্ধে ইতিমধ্যে মধ্যপ্ৰাচ্যৰ সকলো দেশ একত্ৰিত হোৱাৰ সম্ভাৱনা তেল আবিবত জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে উত্তৰ ইজৰাইলৰ দুখনকৈ চহৰত চাইৰেন বাজি উঠিছে কিয়নো ভয়ংকৰ আক্ৰমণ ৰকেট নিক্ষেপ কৰিছে হিজবুল্লা বাহিনীয়ে আৰু নিশাৰ ভিতৰতে হয়তো ইজৰাইলৰ বিভিন্ন চহৰ ধ্বংসস্তূপতো পৰিণত হ'ব পাৰে আমি জনাই আছো হিজবুল্লাই লেবাননত আক্ৰমণ কৰিবৰ বাবে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে লেবাননত সাজু কৰি ৰাখিছে বিশটাতকৈও অধিক মিছাইল ইজৰাইলে ইতিমধ্যে সকলো বিমান বন্দৰ বন্ধ কৰি দিছে কোনো সাধাৰণ জনতা যাতে সমগ্ৰ যুদ্ধৰ ক্ষেত্ৰত যাতে ক্ষতিগ্ৰস্ত নহয় প্ৰাণ হেৰুৱাবলগীয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এটাৰ পিছত এটাকৈ পদক্ষেপ গ্ৰহণ কৰিছে উত্তৰ ইজৰাইলত হিজবুল্লা বাহিনীয়ে আক্ৰমণ আৰম্ভ কৰিছে হাইফা কিৰিয়াত চিমনা চহৰলৈ ৰকেট নিক্ষেপ কৰিছে হিজবুল্লা বাহিনীয়ে ইৰাণ আৰু হামাছৰ এই বৈঠকৰ মাজতে এই আক্ৰমণ ইজৰাইললৈ ৰাছিয়াৰ কাজানত মিলিত হৈছে ইৰাণ আৰু হামাছৰ কেইবাগৰাকীও নেতা আমি জনাই আছো ইজৰাইলৰ বিৰুদ্ধে মধ্যপ্ৰাচ্যৰ সকলো দেশ একত্ৰিত হোৱাৰ সম্ভাৱনা ইতিমধ্যে অকলশৰীয়া হৈ পৰিছে ইজৰাইল ৰাছিয়াৰ সমৰ্থনৰ পিছত আৰু অধিক শক্তিশালী হৈ পৰিছে ইৰাণ হামাছ আৰু ৰাছিয়াৰ ভূমি কাজানত এইবাৰ ইজৰাইলৰ বিৰুদ্ধে এক বৈঠকত মিলিত হৈছে হামাছ আৰু ইৰাণ লেবাননৰ পৰা ইতিমধ্যে ইজৰাইলক আক্ৰমণৰ ব্লু প্ৰিণ্টটো ৰচনা কৰিছে হামাছে ইজৰাইলৰ তেল আবিবত হঠাতেই চাইৰেন বাজি উঠিছে ৰাছিয়াত ইৰাণ হামাছৰ গুৰুত্বপূৰ্ণ বৈঠকো অনুষ্ঠিত হৈছে ইজৰাইলৰ তেল আবিবত হঠাতেই চাইৰেন বাজি উঠাৰ পিছতে হাহাকাৰময় পৰিস্থিতি সাধাৰণ জনতাৰ মাজত হাহাকাৰ লাগিছে উত্তৰ ইজৰাইলত
খালি কৰি দিয়া হৈছে সাধাৰণ জনতা সাধাৰণ জনতা বৰ্তমান সময়ত নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে ইজৰাইলৰ তেল অভিবদ কোনো লোক যাতে হতাহত নহয় প্ৰাণ হেৰুৱাবলগীয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে হিজবুল্লাহ তৰফৰ পৰা যিকোনো মুহূৰ্ততে হ'ব ভয়ংকৰ মিছাইল আক্ৰমণ হিজবুল্লাহ লেবাননত 20টাতকৈও অধিক শক্তিশালী মিছাইল সাজু কৰি ৰাখিছে আমেৰিকাৰ বৈদেশিক মন্ত্ৰী ইজৰাইলত থকাৰ সময়তে ইৰাণে ভয়ংকৰ ভাবুকিও প্ৰদান কৰিছে ইতিমধ্যে এই ভাবুকিৰ পিছতে ইজৰাইলে বন্ধ কৰি দিছে সকলো বিমানবন্দৰ বিমানবন্দৰসমূহত কটকটীয়া নিৰাপত্তা বেষ্টনী উত্তৰ ইজৰাইলত আক্ৰমণ আৰম্ভ কৰিছে হিজবুল্লাহ বাহিনীয়ে আমি জনাই আছো দুখনকৈ চহৰত আক্ৰমণ হাইফা কিৰিয়াত চিমনা চহৰলৈ ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাহৰ তৰফৰ পৰা ইৰাণ হামাছৰ ৰাছিয়াত চলা সেই বৈঠকৰ মাজতেই এই আক্ৰমণ ইজৰাইললৈ লক্ষ্য কৰি ৰাছিয়াৰ কাজানত মিলিত হৈছে ইতিমধ্যে ইৰাণ হামাছৰ কেইবাগৰাকীও নেতা